And meanwhile, the Chakmas have clearly opposed all moves to conduct a special survey on the Chakma Hajong community. Now, reacting on the matter, President of the Chakma Mahila Samiti, Sumitra Chakma, said that they will oppose the conducting of such survey tooth and nail and would not move from their homes. আজি মই আমাৰ চাকমা মহিলা সমিতিৰ পৰা এইটো কথা ক'ব বিচাৰিছো এইটো ষ্টেটৰ পৰা বেলেগ ষ্টেটত আমাক চৰকাৰে লৈ যাব বিচাৰিছে আমি কেতিয়াও নাযাওঁ আমি ইয়াতে 57-60 ইয়াৰ হলো আমি বাছিলেবি ইয়াত মৰিলেবি ইয়াত আমাক কি চৰকাৰ আমাক কাপোৰ ভৰোৱা টোপলা পাইছে নেকি এইটো এইটো জেগাৰ পৰা সেইটো জেগাত আমাক লৈ যাব আমি এইটো কেতিয়াও হ'ব নিদিম আমি বাছিলেবি ইয়াত মৰিলেবি ইয়াত মই আৰু এটা কথা ক'ব বিচাৰিছোঁ চৰকাৰে আমাক চাকমাৰ কাৰণে স্পেচিয়েল চেঞ্চেছ কৰিব বিচাৰিছে আমি এইটো আমি হ'ব দিব নোৱাৰোঁ এইটো হ'ব নোৱাৰে চেঞ্চেছ কৰিবলৈ হ'লে চব অৰুণাচলত যিমান জাতি আছে চবৰ কাৰণে কৰক অকলে চাকমাৰ কাৰণে কেলে এইটো কেতিয়াও হ'ব নোৱাৰে এইটো আমি নামানো